নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰিয়ে পুনৰ গ্ৰেড ফ'ৰ পদৰ ৰিজাল্ট মুকলি কৰি দিলে। তো কোনটো বিভাগৰ এই গ্ৰেড ফ'ৰ পদৰ ৰিজাল্টখিনি মুকলি কৰি দিলে, তো ভিডিঅ'টোত আমি সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, এই পদখিনি আহিছিল কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্ট জুডিচিয়েৰীৰ ফালৰ পৰা। তো ইয়াতে চিফ জুডিচিয়েল মেজিষ্ট্ৰেটৰ দুটা পিয়নৰ পদ মুকলি কৰিছিল আৰু সেই পদখিনিৰ আপোনালোকৰ এক্সামটো অনুষ্ঠিত হৈ গৈছিল 6 নৱেম্বৰ 2022। তো ইয়াতে আপোনালোকে আপোনালোকৰ মাৰ্কখিনি চাব পাৰিব যিসকলে এক্সামটো দিছিল, আৰু ইয়াতে আপোনালোকে কোনকেইটা কেণ্ডিডেট ছিলেক্টেড হৈছে অৰেল ইণ্টাৰভিউৰ কাৰণে, ইয়াতে লিষ্টখন দি দিছে। তো এইখনেই হৈছে সেই লিষ্টখন। তো ইয়াতে আপোনালোকে দেখা পাইছে অফিচ অফ দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট কামৰূপ মেট্ৰ' গুৱাহাটী 11 নৱেম্বৰ 2022, আজি কিছু সময় আগত এই ৰিজাল্টখিনি ঘোষণা কৰি দিছে। তো ইয়াতে চাব পাৰে আপোনালোকৰ যিটো ডেট, সেইটো 19 নৱেম্বৰ 2022 আপোনালোকৰ ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব চিফ জুডিচিয়েল মেজিষ্ট্ৰেট কামৰূপ মেট্ৰ' গুৱাহাটীত। আৰু ইয়াতে ৰোল নম্বৰখিনি দি দিছে কোনকেইজন কেণ্ডিডেটে ইণ্টাৰভিউখিনি দিব পাৰিব। তো ইয়াতে চাই ল'ব আপোনালোকৰ যদিহে ইয়াতে ৰোল নম্বৰখিনি আছে, তেনেহ'লে আপোনালোকে ৰিটেন এক্সামত কোৱালিফাই হৈছে। তো বন্ধুসকল, এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ধন্যবাদ।